আজি আমি এটা নতুন চেপ্তাৰ ষ্টাৰ্ট কৰিম চেপ্টাৰটোৰ নাম হয় মেটেলছ এণ্ড নন মেটেল ঠিক আছে ত' তোমালোকে চাৰিওফালে ঘৰত বা বাহিৰত বহুত ধৰণৰ মেটেলছ কিছুমান দেখি থকা হয়নে যে মেটেলচ যেনে তোমালোকৰ চিলভাৰ গ'ল্ড এইবিলাক ঘৰতে পোৱা যায় জুৱেলাৰী পোৱা যায় গ'ল্ডৰ জুৱেলাৰী পোৱা যায় হয়নে ত' এই চিলভাৰ গ'ল্ড এইবিলাক তোমাৰ কি হয় ঘৰতে পোৱা কিছুমান মেটেলছ ঠিক তেনেধৰণে ঘৰ বনাবলৈ যোনবিলাক ব্যৱহাৰ হয় আইৰণ সেই আইৰণবিলাকো কি হয় মেটেলছ হয় হয়নে তোমালোকৰ তাৰপিছত যোনবিলাক ইলেক্ট্ৰিকেল ৱায়াৰ আছে সেই ৱায়াৰ বিলাকৰ ভিতৰত যোনটো তোমাৰ মেটেল আছে যোনটো মানে তোমাৰ মেটাৰ আছে সেই মেটাৰটো কি হয় এটা মেটেল হয় সেই মেটাৰটো কি হয় সেই মেটেলটোৰ নাম হ'ল কপাৰ ঠিক আছে এনেকুৱা মেটেলচ বহুত কেইবিধ তোমালোকে ডে টু ডে লাইফত দেখি থকা তোমালোকৰ ঘৰত বা ওচৰে পাজৰে ঠিক তেনেধৰণে নন মেটেলছ কিছুমানো তোমালোকে যদিও দেখা নাই কাৰণ নন মেটেলছ বেছিভাগ কি হয় গেছিয়া ষ্টেটত থাকে কিছুমান বাৰু মেটেল ষ্টেটতো থাকে ঠিক আছে ত' এতিয়া তাৰ কিছুমান কিন্তু তোমালোকে নাম শুনিছা যেনে অক্সিজেন অক্সিজেন আমি কি হয় ৰেচপিৰেশ্যনত লাগে আমাক হয়নে অক্সিজেন লাগে ব্ৰিডিঙত হয়নে তাৰপিছত কাৰ্বন কাৰ্বন ডাই অক্সাইড গেছ তাত কি থাকে কাৰ্বন থাকে ত' কাৰ্বনৰ নাম সুধিছা ৱাটাৰ ৱাটাৰত হাইড্ৰজেন থাকে হাইড্ৰজেনৰ নাম শুনিছা এনেকুৱা কিছুমান তুমি নন মেটেলছৰ নামো শুনিছা এই নন মেটেলছ বা মেটেলছ ভালদৰে জানিবৰ কাৰণে বা বুজি পাবৰ কাৰণে আমি কিন্তু পিৰিয়ডিক ক্লাছিফিকেন ক্লাছিফিকেশ্যন অফ এনিমেলছ এই চেপ্তাৰটো ফাৰ্ষ্ট কিন্তু ভালদৰে জানিব লাগিব আৰু সেইকাৰণে তোমালোকে এই চেপ্তাৰটো পঢ়াৰ আগতে মেটেলচ নন মেটেল পঢ়াৰ আগতে পিৰিয়ডিক ক্লাছিফিকেশ্যন অফ এলিমেণ্টছটো ভালদৰে চাই আহিবা মানে সেইটো চাই উঠিহে তুমি এই চেপ্তাৰটো ষ্টাৰ্ট কৰিম ঠিক আছে তাত আমি বহুতখিনি কথাই চাইছো মেটেলচ আৰু নন মেটেলচত কিন্তু কেইটামান কথা তোমালোকক মই কৈ দিওঁ যোনকেইটা ইম্পৰ্টেণ্ট হয় আমাৰ ইয়াৰ কাৰণে প্ৰথম কথাটো হ'ল যে এই পিৰিয়ডিক টেবুলখন যদি চোৱা এইখন মডাৰ্ণ পিৰিয়ডিক টেবুল হয়নে এই মডাৰ্ণ পিৰিয়ডিক টেবুলৰ তোমাৰ এই যোনটো লাইন আছে এই লাইনটোক আমি কি নাম দিছিলো এইটো নাই জিগজেক এই জিগজেক লাইনটো লেফ চাইডে যিমান বিলাক এলিমেণ্ট আছে একচেপ্ট হাইড্ৰজেন লেফ্ট চাইডে যিমান বিলাক এলিমেণ্ট আছে একচেপ্ট হাইড্ৰজেন এই চব বিলাকে কি হয় মেটেলচ হয় ঠিক তেনেধৰণে ৰাইট চাইডে যোনবিলাক তোমাৰ এলিমেণ্টছ আছে সেই গোটেইবিলাক নন মেটেলছ হয় এতিয়া মেটেলছ বিলাকৰ তুমি দেখিছা ইয়াতে কালাৰটো বেলেগ দিয়া হৈছে য়েলো ষ্টাইপ কালাৰ এটা দিয়া হৈছে আৰু নন মেটেলচবিলাকৰ তোমাৰ গ্ৰীণ টাইপ কালাৰ এটা দিয়া হৈছে আৰু মাজত যোনখিনি এইখিনি এলিমেণ্ট বৰন চিলিকন জাৰ্মেনিয়ামচনিক এণ্টিমনি তেলোৰিয়াম আৰু পলনিয়াম এইকেইটা হ'ল তোমাৰ মেটেলয় ইয়াত তোমাৰ প্ৰপাৰ্টি হিচাপত মেটেল আৰু নন মেটেল দুইটাৰে পোৱা যায় বুজিছা এতিয়া এইপিনে তোমাৰ যোনবিলাক আছে গোটেইবিলাক কি ক'লো মেটেলচ এক্সেপ্ট হাইড্ৰজেন সেইকাৰণে হাইড্ৰজেনৰ কালাৰটো কি আছে নন মেটেলচৰ দৰে গ্ৰীণ কালাৰ কৰি থোৱা আছে তাৰমানে হাইড্ৰজেনো কি হয় এটা নন মেটেল হয় বাকী চব বিলাক মেটেলচ কিন্তু হাইড্ৰজেন কি হয় নন মেটেল হয় ঠিক আছে ইয়াৰ বাহিৰে তোমাৰ ইয়াত আমি মডাৰ্ণ পিৰিয়ডিক টেবুলত এলিমেণ্টছ বিলাকৰ বিষয়ে আৰু প্ৰপাৰ্টিজৰ বিষয়ে বহুত কথা জানিছিলো ঠিক আছে তাৰ ভিতৰত এটা বস্তু চাবা যে আমি কিছুমান এলিমেণ্ট যদি লওঁ একজাম্পল যে ছডিয়াম ছডিয়াম চিম্পল কি হয় এনে যে ছডিয়ামৰ তোমাৰ যদি চোৱা এটমিক নাম্বাৰ ইলেভেন ঠিক তেনেধৰণে মেগনেছিয়ামৰ তোমাৰ মেগনেছিয়ামৰ কিমান হয় টুৱেলভ এম জি আৰু এলুমিনিয়াম এলুমিনিয়ামৰ কিমান হয় এলুমিনিয়ামৰ তোমাৰ হয় থাৰ্টি ঠিক আছে ত' ইয়াতে তোমালোকে সেই বস্তুটো চাব পাৰা যদি মনত নাথাকে কিন্তু তোমালোকে এইখন মনত ৰাখিবই লাগিব যে ছ'ডিয়াম ইলেভেন মেগনেছিয়াম টুৱেলভ আৰু এলুমিনিয়ামটো মান কি হয় থাৰ্টিন ঠিক আছে ত' ইয়াত আমি এইখিনি এটলিষ্ট টুৱেণ্টিলৈকেতো আমি মনত ৰাখিবই লাগিব ঠিক আছে মই এক মিনিট এলুমিনিয়ামত স্পেলিংটো ওলাইছে এলুমিনিয়ামত স্পেলিংটো মই শুদ্ধ কৰি দিছোঁ এলুমিনিয়াম অঁ তো এলুমিনিয়ামত কি হয় থাৰ্টিন হয় এতিয়া এই এলিমেণ্টবিলাকৰ এটমিক নাম্বাৰৰ পৰা আমি কি ক'ব পাৰোঁ ইলেক্ট্ৰনিক কনফিগাৰেচন বনাব পাৰোঁ যে কি হয় টু এইট ও মেগনেছিয়ামৰ কি হ'ব টু এইট টু আৰু এলুমিনিয়ামৰ কি হ'ব টু এইট থ্ৰী তাৰমানে এই গোটেইবিলাক কি হয় লেফ্ট চাইডে আছে এইবিলাক কি হয় মেটেলচ হয় সেইকাৰণে হয়নে এইবিলাক মেটেলচ হয় আৰু এই মেটেলছবিলাকৰ লাষ্ট চেলত বা আউটাৰ ম'ষ্ট চেলত এইটো লাষ্ট চেল বা এইটোক কি কয় আউটাৰ ম'ষ্ট চেল বুলি কয় বা এইটোক কি কয় ভেলেন চেল বুলি কয় লাষ্ট চেল ভেলেন চেল বা আউটাৰম'ষ্টেলত মেটেলছবিলাকৰ এটা দুটা বা তিনিটা ওৱান টু আৰু থ্ৰী ইলেক্ট্ৰনছ পোৱা যায় ফাৰ্ষ্ট কথা নেক্সট হ'ল যে এই যোনবিলাক ইলেক্ট্ৰনছ আছে মেটেলছবিলাকে এই ইলেক্ট্ৰনছবিলাক কি কৰে ড'নেট কৰে ষ্টেবল হ'বৰ কাৰণে কি কৰে এই ইলেক্ট্ৰনছবিলাক ড'নেট কৰে ত' ইয়াত মেটেলছৰ বিষয়ে দুটা কথা গম পালা যে এটা হ'ল যে মেটেলছবিলাকৰ লাষ্ট চেলত বা ভেলেন চেলত এটা দুটা বা তিনিটা ইলেক্ট্ৰন থাকে আৰু ছেকেণ্ডলি মেটেলছ বিলাকৰ ইলেক্ট্ৰনছবিলাক লাচে লাখ থকা ইলেক্ট্ৰনছবিলাক মেটেলবিলাকে ড'নেট কৰে ঠিক আছে ঠিক তেনেধৰণে আমি যদি নন মেটেলৰ বিষয়ে চাওঁ নন মেটেল কেইটাৰ বিষয়ে চাওঁ যে ইয়াত আমি কেইটামান নন মেটেল লৈ লওঁ যেনে আমাৰ ফচফৰাছ ছালফাৰ বা ক্লৰিন ইয়াতে দেখিছা ফচফৰাছ ছাল ক্লৰিনাৰ এটামিক নাম্বাৰ ফিফটিন ছিক্সটিন আৰু চেভেনটিন ত' ইয়াতে আমি যদি এইকেইটা নন মেটেল লওঁ যে ফচফৰাছ ফচফৰাছ ছালফাৰ আৰু ক্লৰিন ঠিক আছে এইকেইটা যদি আমি কি লওঁ নন মেটেল লওঁ তেনেহ'লে চাবা যে এইকেইটাৰ এটমিক নাম্বাৰ ফিফটিন ছিক্সটিন আৰু চেভেনটিন এতিয়া ইলেক্ট্ৰনিক কনফিগাৰেশ্যন টু এইট ফাইভ টু এইট ছিক্স আৰু টু এইট ছেভেন

আৰু ই এটা ইলেক্ট্ৰন একচেপ্ট কৰিব ইয়াত আমি দুটা কথা গম পালো নন মেটেলছ বিলাকৰ লাষ্ট চেলত বা ভেলেণ্ড চেলত বা আউটাৰ ম'ষ্ট চেলত ফাইভ ছিক্স ছেভেন ইলেক্ট্ৰনছ থাকে আৰু নন মেটেলছবিলাকে ইলেক্ট্ৰনছ কি কৰে ইলেক্ট্ৰন একচেপ্ট কৰে এই কথা দুটা মেটেলছ আৰু নন মেটেলছৰ বিষয়ে তুমি জানিব লাগিব কি কৈছে যে মেটেল ইউজুৱেলী হেজ ওৱান টু আৰু থ্ৰী ইলেক্ট্ৰনছ ইন ইজ আউটাৰ ম'ষ্ট চেল বা আউটাৰ চেল এ নন মেটেল ইউজুৱেলি হেজ ফাইভ ছিক্স অ' ছেভেন ইলেক্ট্ৰনছ ইন ইটছ আউটাৰ চেল বা আউটাৰ মষ্ট চেল ইয়াতে তুমি লগতে লিখিব পাৰা যে মেটেল মই লিখি দিছোঁ এই মেটেল একচেপ্ট ইলেক্ট্ৰনছ এণ্ড এ নন মেটেল ডোনেট চৰি উল্টা লিখিলোঁ কি হয় যে মেটেলছে কি কৰে ডোনেট কৰে ডনেট ইলেক্ট্ৰনছ এণ্ড এ নন মেটেল একচেপ্ট ইলেক্ট্ৰনছ হয়নে এই দুটা চেণ্টেঞ্চো লিখি থ'ব পাৰা যে এই মেটেল ড'নেট ইলেক্ট্ৰনছ এন নন মেটেল এক্সেপ্ট ইলেক্ট্ৰনছ ঠিক আছে ইয়াতে ছ'ডিয়াম মেগনেছিয়াম এলুমিনিয়ামৰ এক্সাম্পল দিছোঁ এইকেইটা মেটেল হয় ফচফাৰাছ ছালফাৰ আৰু ক্লৰিন এইকেইটা কি হয় নন মেটেল হয় আৰু ইহঁতৰ লিখিছাই তুমি লাষ্ট চেলবিলাকত ইয়াত এটা দুটা আৰু তিনিটা ইলেক্ট্ৰন থাকে ইয়াত পাঁচটা ছয়টা আৰু সাতটা ইলেক্ট্ৰন থাকে ঠিক আছে ত' এইখিনি কথা তোমালোকে লিখি লোৱা তুমি লিখিছা ঠিক আছে বা আমি এই চেপ্তাৰটোত মেইনলি যোনবিলাক মেটেলছ বা নন মেটেৰেলছ আছে সেইবিলাকৰ ফিজিকেল আৰু কেমিকেল প্ৰপাৰ্টিজ বিষয়ে জানিম ঠিক আছে এতিয়া মেটেলছ আৰু নন মেটেলছৰ ফিজিকেল প্ৰপাৰ্টি বুলি ক'লে যোনবিলাক বস্তু আমি যোনবিলাক প্ৰপাৰ্টি আমি চকুৰে চাই বা আমাৰ যোন যি পাঁচটা চেঞ্চেচ আছে সেই চেঞ্চেছ বিলাকেৰে ক'ব পাৰো যেনে এই পেনটোৰ কালাৰটো কি হয় ব্লেক হয় হয় এইটো আমি চকুৰে চাই ক'ব পাৰো এই পেনটো কি হয় হাৰ্ড হয় হয় টান হয় ত' এইটো চলিড হয় সেইটো কথাও আমি চকুৰে চাইয়ে ক'ব পাৰো এনেকুৱা যোনবিলাক প্ৰপাৰ্টি থাকে এই প্ৰপাৰ্টিবিলাকক আমি ফিজিকেল প্ৰপাৰ্টি বুলি কওঁ কিন্তু কেমিকেল প্ৰপাৰ্টি এটা জানিবৰ কাৰণে আমি লেবৰেটৰীত টেষ্ট কৰিব লাগিব কিছুমান এক্সপেৰিমেণ্ট কৰিব লাগিব ঠিক আছে সেই এক্সপেৰিমেণ্টবিলাক কৰিলেহে আমি তাৰ কেমিকেল প্ৰপাৰ্টিজ বিলাক জানিম যে এই পেইনটোৰ কেমিকেল প্ৰপাৰ্টি জানিবই পেইনটোৰ লগত কিছুমান আমি এক্সপেৰিমেণ্ট কৰিব লাগিব লেবৰেটৰীত লৈ গৈ হয়নে ত' ইয়াতে সেই বস্তুটো চাবা যে আমি ফিজিকেল প্ৰপাৰ্টিজ বিলাক যে চকুৰে চায়ে খালী চকুৰে চায়ে ক'ব পাৰি ইউজুৱেলি উই কেন টেল বাই জাষ্ট লুকিং উইথ দ্য নিগেটাইভ ফিজিকেল প্ৰপাৰ্টিজবিলাক কি হয় সেইবিলাক আমি চকুৰে চায়ে ক'ব পাৰোঁ হয়নে কিন্তু কেমিকেল প্ৰপাৰ্টিজ বিলাক আমি চকুৰে চাই ক'ব নোৱাৰোঁ তাৰ কাৰণে আমি লেবৰেটৰীত গৈ কিছুমান এক্সপেৰিমেণ্ট কৰিব লাগিব কিছুমান টেষ্ট কৰিব লাগিব হয় নে ত' সেই বস্তুখিনি আমি ইয়াত মেটেলচ আৰু নন মেটেলছৰ কোনখিনি যে ফিজিকেল প্ৰপাৰ্টি আৰু কেমিকেল প্ৰপাৰ্টি এই দুইটা বস্তুৱে আমি এই চেপ্তাৰটোত ভালদৰে চাম ফাৰ্ষ্ট আমি মেটেলচ নন মেটেলচৰ ফিজিকেল প্ৰপাৰ্টি চাম ঠিক আছে ত' ফিজিকেল প্ৰপাৰ্টিৰ ফাৰ্ষ্ট প্ৰপাৰ্টিটো কি হয় যিমান বিলাক চাৰিওফালে যেনে ধৰা তোমাৰ এক্সাম্পল যে গ'ল্ড হয়নে গ'ল্ড গ'ল্ড তোমালোকে দেখিছা চিলভাৰ চিলভাৰ তোমালোকে দেখিছা এইবিলাক কি হয় এইবিলাক তোমাৰ কি হয় এটা ইহঁতৰ চাইন আছে হয়নে চাৰ্ফেচবিলাক চাইনি হয় ঠিক আছে ঠিক তেনেধৰণে তোমালোকৰ যোনবিলাক ৱাইৰিং আছে কাৰেণ্টৰ ৱাইৰিং সেইবিলাক কপাৰে ফৰ্ম হৈছে সেইবিলাকৰ যদি তুমি ৱায়াৰটো ভিতৰত চোৱা লেৰ লেয়াৰটো ইনচুলেটৰ হয় প্লাষ্টিক বা পি ভি চি এনেকুৱা হয় কিন্তু ভিতৰত যোনটো মেটেলচ আছে কপাৰ সেইটো তোমাৰ কি হয় চাইনি হয় ৰেডিছ ব্ৰাউন কালাৰৰ হয় আৰু এইটো চাইনি হয় ঠিক তেনেধৰণে আইৰণ তোমালোকে দেখিছা আইৰন বিলাকো কি হয় চাইনি হয় এতিয়া তোমালোকে তোমালোকৰ ওচৰত বা ঘৰত যোনবিলাক আইৰণ দেখিছা সেইবিলাক হয়তো তোমালোকে ৰেডিছ ব্ৰাউন কালাৰ দেখিছা আৰু সেইবিলাক চাইনি নহয় কিয় তাত আমি কি বুলি কওঁ মামৰে ধৰিছে ধৰিছে বা তোমাৰ কি কয় ৰাষ্টিং হৈছে নতুন এডাল নিউ আইৰণ ৰদ চোৱা আইৰন ৰদডাল তুমি কি দেখিবা চাইনী দেখিবা ঠিক আছে ত' মেটেলচবিলাক কি হয় চাইনি হয়নে ত' সেই সেইটো এটা তোমাৰ আমি চকুৰে চাব পৰা কোৱালিটি বা প্ৰপাৰ্টি ত সেই প্ৰপাৰ্টিটোক আমি সেইকাৰণে কি বুলি কওঁ

ইয়াৰ পৰা চাব পাৰা বা তোমালোকৰ ঘৰত গল্ড চিলভাৰ বা আইৰণ যি নতুন হ'ব লাগিব এইবিলাক দেখা সেইবিলাক প্ৰপাৰ্টি কয় মেলিয়েবিলিটি বা মেলিয়েবল ঠিক আছে যে মেটেলচ আৰ মেলিয়েবল বা মেটেলেবিলিটি ত' মেলিয়েবিলিটি বা মেলিয়েবল প্ৰপাৰ্টিটো কি হয় যে মেটেলচ বিলাকক আমি কোবাই তাক পাতল একদম চিট কৰি দিব পাৰো হা পাতল আমি মানে তিন পাটৰ দৰে তিন পাত দেখিছা নহয় সেনেকুৱা আমি থিন চিট কৰি দিব পাৰো ঠিক আছে ত' সেই থিন চিট কৰিবলৈ যাওঁতে তোমালোকে তাৰে কিছুমান এগজাম্পল তোমালোকৰ চাৰিওফালে দেখি আছা যেনে এটা একজাম্পল হল তোমালোকে দেখি পাই থকা তোমালোকৰ ঘৰত থকা টিং পাটকেইখন হয়নে তাৰ উপৰি কিছুমান তোমালোকে দেখিছা যে ৰেষ্টুৰেণ্টবিলাকত যে তোমাৰ ৰল বিলাক পেক কৰিবৰ কাৰণে ইউজ কৰে সেইবিলাক হ'ল এলুমিনিয়াম ফইল সেই এলুমিনিয়াম ফইলটো কিহৰ পৰা বনাইছে এলুমিনিয়াম মেটেলৰ পৰা এলুমিনিয়ামক কোবাই কোবাই তাক ঠিন চেট কৰি দিছে ঠিক আছে ত' এতিয়া ঠিক তেনেধৰণে তোমালোকে যদি বৰফি আহিছে কাজু বৰফি কাজু বৰফিৰ ওপৰত যোনটো লেয়াৰ লগোৱা থাকে এটা দেখিছানে সেই লেয়াৰটো কি হয় তোমাৰ সেই লেয়াৰটো হয় তোমাৰ চিলভাৰৰ চিলভাৰ লেয়াৰ হা চিলভাৰৰ এটা ফইল হয় ঠিক আছে ত' সেনেকুৱা ধৰণে আমি মেটেলচবিলাকক কি কৰিব পাৰো মেটেলচ কেন বিটেইন মেলিয়েবিলিটি প্ৰপাৰ্টি চাবা গ'ল্ড এণ্ড চিলভাৰ আৰ মেলিয়েবল গ'ল্ড আৰু চিলভাৰ কি হয় এইটো মনত ৰাখিব লাগিব যে গ'ল্ড আৰু চিলভাৰ আটাইতকৈ বেছি মেলিয়েবল হয় ঠিক আছে ইয়াতে চোৱা এটা ভিডিঅ' যে ইয়াত কেনেকে কোবাই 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 তাক পাতল কৰি আছে হয়নে আৰু সেনেকুৱা ইয়াতেও দেখিছা এইবিলাক তিন পাত বিলাক এই তিন পাত বিলাকো কি হয় মেটেলৰ পৰা ঠিক আছে মেলিয়েবিলিটি প্ৰপাৰ্টিত আমি যাওঁ নেক্সট প্ৰপাৰ্টিটো হ'ল নেক্সট প্ৰপাৰ্টিক কয় ডাকটিলিটি ডাকটিলিটি বা ডাকটাইল প্ৰপাৰ্টি ত' ডাকটিলিটি প্ৰপাৰ্টিয়ে কি কয় যে মেটেলচবিলাকক আমি টানি তাক পাতল আমি এৰ কি কৰি দিব পাৰো ৱায়েৰ কৰি দিব পাৰো হয় না যে একদম পাতল ৱায়াৰ কৰি দিব পাৰো সেইটো তোমালোকৰ দুটা একজাম্পল তোমালোকে দেখি থাকা যে এটা হ'ল তোমালোকৰ যোনটো এৰ চাৰিওফালে থকা ৱায়েৰিংবিলাক কাৰেণ্টৰ ৱায়েৰিং যোনবিলাক আছে তাৰ ভিতৰত যদি চোৱা যোনবিলাক তাঁৰ আছে সেই তাঁৰটো কি হয় সেই তাঁৰটোৰ মেটেলটো হয় কপাৰ সেই তাঁৰটোৰ মেটেলটো হয় কপাৰ ঠিক আছে এই কপাৰ মেটেলটো এই কপাৰ মেটেলটো কি কৰো আমি টানি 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 তাক পাতল একদম ৱায়াৰ বনাই দিওঁ আৰু সেই ৱায়াৰ বিলাকে আমাৰ ঘৰত ইউজ কৰি আছো আমাৰ ঘৰত ব্যৱহাৰ কৰি আছো তেনেকে তোমালোকে ধৰা বস্তুবিলাক বান্ধিবৰ কাৰণে কিছুমান এ মেটেলৰ গুণা ইউজ কৰে হয়নে তাকো কি হয় সেইবিলাককো টানি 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 আমি কি বনাইছো এইবিলাক থিন ৱায়েৰ বনাইছো ত' এই যে প্ৰপাৰ্টি অফ মেটেল টু বিকাম এ থিন ৱাইৰ সেইটোক কি বুলি কৈছে ডাকটিলিটি বুলি কৈছে বা ডাকটাইল প্ৰপাৰ্টি বুলি কৈছে ঠিক তেনেধৰণে গ'ল্ড চিলভাৰৰ তোমালোকে কি দেখিছা গ'ল্ড চিলভাৰত চেইন দেখিছা হয়নে সেই চেইন বিলাক কেনেকে বনাইছে চেইন বিলাককো টানি টানি দীঘল কৰিছে আৰু সেই দীঘল কৰাৰ কাৰণে সেই প্ৰপাৰ্টিটো থকাৰ কাৰণে সেই প্ৰপাৰ্টিটো থকাৰ কাৰণে কি কৈছে মেটেলচ হেভ এ প্ৰপাৰ্টি কল ডাকটিলিটি বা মেটেলচ আৰমালোকে আগৰ এইখিনি লিখি লব কাৰণে যদি লিখি লোৱা এইখিনি এই দুটা লিখি লোৱা এইটো লিখি লোৱা প্ৰথম লিখিছা এইখিনিও লিখি লোৱা ঠিক আছে এতিয়া চোৱা ডাকটিলিটিৰ কথাটো কলো যে যোনবিলাক তোমালোকৰ ৱায়াৰ আছে দীঘল তোমাৰ ৱায়াৰ আছে যোনবিলাক মেটেলৰ হয় হয়নে ঘৰত থকা যিকোনো ৱায়াৰ টাইপ যদি বস্তু দেখিছা যোনটো মেটেলৰ হয় তোমাৰ কাৰেণ্টৰ তাৰে হওঁক ৱায়েৰে হওক কণ্ডাক্টৰ বা তোমাৰ গ'ল্ড চিলভাৰ হওঁক বা তোমাৰ ষ্টিল বা আইৰ গুনা হওক হয়নে এই গোটেইবিলাক তোমাৰ কি হয় কাৰণে হৈছে মেটেলৰ এটা প্ৰপাৰ্টি থকাৰ কাৰণে সেইটো হল ডাকটিলিটি ঠিক আছে ত সেই বস্তুটো ইয়াতে সেই বস্তুটো ইয়াতে লিখি লোৱা এইটো প্ৰপাৰ্টিটি যে সিহঁতক টানি ষ্ট্ৰেচ কৰি আমি ৱাইৰলৈকে কনভাৰ্ট কৰিব পাৰো গ'ল্ড ইজ দা ম'ষ্ট ডাকটাইল মেটেল এইটো মনত ৰাখিব লাগিব গ'ল্ড ইজ দা ম'ষ্ট ডাকটাইল মেটেল আৰু কি কিমান ডাকটাইল হয় চাবা যে ফ্ৰম ওৱান গ্ৰাম অফ গল্ড এক গ্ৰাম যদি আমি সোণ লওঁ গ'ল্ড লওঁ ইউ কেন গেট এ ৱাইৰ টু কিলোমিটাৰ গল্ডৰ পৰা টু কিলোমিটাৰ দীঘল তুমি কি বনাব পাৰিবা তাৰ বনাব পাৰিবা বা তুমি ৱায়াৰ বনাব পাৰিবা ঠিক আছে ইয়াতে দেখিছা এইবিলাক ৱায়াৰ এনেকুৱা ৱায়াৰ দেখিছা সৰু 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 ত' এই এনেকুৱা ধৰণৰ যোনবিলাক ৱায়াৰ বনাওঁ মেটেলেটি সেই প্ৰপাৰ্টিটো ডাক টিলিটি বুলি কৈছে ঠিক আছে ত' এইটো লিখি লোৱা তোমালোকে লিখিছা এইখিনি এতিয়া চাবা আমি নেক্সট প্ৰপাৰ্টি চাওঁ নেক্সট প্ৰপাৰ্টি কি কৈছে যে মেটেলচবিলাক গুড কণ্ডাক্টৰ অফ হিট হয় মানে ই ধুনীয়াকে হিটটো যোনটো হিট থাকে সেই হিটটো এটা ঠাইৰ পৰা আন এটা ঠাইলৈকে ট্ৰেন্সফাৰ কৰিব পাৰে ঠিক আছে এটা ঠাইৰ পৰা আন এটা কৰিব পাৰে তোমালোকেও যদি কেতিয়াবা ঘৰত হাত বা কিবা বনাই পাইছা গম পাবা কেৰাহীটো যদি কেৰাহীৰ ওপৰত যদি আমি তুমি যি বনাই আছা তাৰ ওপৰত যদি এডাল চামুচ থৈ দিওঁ হয়নে আমাৰ ষ্টিলৰ চামুচ যে থাকে সেনেকুৱা মেটেলৰ চামুচ এডাল যদি থৈ দিওঁ এৰ ডাঙৰ তেনেহলে তোমাৰ কি হব যে চামুচডালৰ আগফালটো কেৰাহীটোত লাগি আছে হাতেৰে ধৰো সেইটো ধৰিব নোৱাৰা হৈছে তাৰমানে কি হিটটো তোমাৰ চামুচৰ এটা ফালৰ পৰা আনটো ফাললৈকে কি হৈছে ট্ৰেন্সফাৰ হৈছে হয় নে প্ৰবাহিত হৈছে সেইকাৰণে তোমাৰ কি হৈছে চামুচডালৰ এটা ফালহে যদিও কেৰাহীটোত লাগি আছে বা হিটৰ ওচৰত আছে আনটো ফালো তোমাৰ কি হৈছে গৰম হৈ গৈছে আৰু তাক চুব নোৱাৰা হৈছে কিন্তু চেইম কথাটো তোমাৰ এডাল কাঠ খৰিৰ ক্ষেত্ৰত নহয় যে কাঠ খৰি এডাল ঠাণ্ডাৰ দিনত যেতিয়া তোমালোকে জুই পোৱাই থাকা খৰিডাল যদি তুমি জুইৰ কাষত ধৰিও থাকা অলপ টাইম তোমাৰ কিন্তু আন দুফাল গৰম নহয় আৰু তুমি বহুত সময়ৰ কাৰণে সেইডাল খৰি যেতিয়ালৈকে জুইটো ওচৰলৈকে নাহে তেতিয়ালৈকে তুমি ধৰি থাকিব পাৰা হয় ন ইয়াত মেটেৰেলত কিন্তু সেইটো কাম কৰিব নোৱাৰি বুজি পাইছা ত আমি কি ক'ম যে মেটেৰেলছ আৰ গুড কণ্ডাক্টৰ অফ লগতে আৰু এটা কথা আছে যে মেটেলচ বিলাকে সোনকালে মেল্ট নহয় এতিয়া তোমাৰ যেনেকে চামুচডালৰ কথাটো কলো যে কেৰাহীটো থৈ দিয়া কিন্তু মেটেল চৰি চামুচডাল মেটেল হোৱাৰ কাৰণে চামুচডাল কি হৈ নাযায় গলি নাযায় হয় নে নে নহয় মেল্ট হৈ নাযায় যেনেকে ৰড এডাল যে আইৰণ এডাল যদি তুমি বেন কৰিব লাগে তাক কি কৰিব লাগে ফাৰ্ষ্ট মেল কৰিব লাগে কিছু পৰিমাণে এতিয়া সেই মেল কৰোতে তোমাৰ কি হয় মেল কৰিবৰ কাৰণে আমি বহুত হিট দিব লাগে তেতিয়াহে তোমাৰ মেল্ট হয় নে নহয় সেই প্ৰপাৰ্টিটোক কি বুলি কৈছে সেই প্ৰপাৰ্টিটোক কৈছে যে হাই মেল্টিং পইণ্ট মেটেলাই মেল্টিং পইণ্ট ত' চাবা ইয়াতে মেটেলাই মেল্টিং পইণ্ট চিলভাৰ এণ্ড কপাৰ ইয়াতে আৰু কপাৰ কি হয় তোমাৰ বেষ্ট কণ্ডাক্টৰ অফ হিট হয় আটাইতকৈ ভাল কণ্ডাক্টৰ হয় মানে চিলভাৰ আৰু কপাৰে আটাইতকৈ ভালকে হিট ট্ৰেন্সপৰ্ট কৰিব পাৰে এটা ঠাইৰ পৰা আন এটা ঠাইলৈ কিন্তু লেড আৰু মাৰ্কিউৰিয়ে লেড আৰু মাৰ্কিউৰিয়া কিন্তু ইমান ভালকে নোৱাৰে সিহঁতেও পাৰে কিন্তু ইমান ভালকে নোৱাৰে কাৰণে পুৱাৰীট বুলি কৈছে ঠিক আছে বুজিছা এতিয়া চাবাটো চাবা আৰু এইপিনে হিট প্ৰভাইড কৰিছা তেনেহ'লে হাতখনেৰে এইটো ফালে তুমি ধৰিব নোৱাৰা হ'বা এইটো যদি মেটেল হয় কিন্তু এইটো যদি মেটেল নহয় এইটো পুৰা উডেন ব্লক হয় পাঠ এক তাক কিন্তু এইপিনৰ পৰা হিট দি থাকিলেও এইপিনে তুমি ধৰি থাকিব

ধ ৰাখিব পাৰিবা ঠিক আছে এইটো লিখি লোৱা তোমালোকে লিখিছা এইখিনি চাবা আমি কৈ আছো যে আমাৰ যোনবিলাক ৱায়াৰ আছে সেই ৱায়াৰ বিলাক কি হয় সেই ৱায়াৰ বিলাক কপাৰৰ হয় হয়নে আমাৰ তাৰ বিলাক কপাৰৰ বনোৱা হয় কপাৰেৰে তাৰ বিলাক কিয় বনোৱা হয় কাৰণ কপাৰৰ মাজেৰে ইলেক্ট্ৰিচিটি ভালদৰে পাৰ হ'ব পাৰে ভালদৰে প্ৰবাহিত হ'ব পাৰে মানে ভালদৰে ট্ৰেন্সপৰ্ট হ'ব পাৰে আৰু ইলেক্ট্ৰিচিটিৰ সেই ভালদৰে ট্ৰেন্সপৰ্ট হোৱা প্ৰপাৰ্টিটোকে কি বুলি ক'ম আমি গুড কণ্ডাক্টৰ অফ ইলে কি হয় বেষ্ট কণ্ডাক্টৰ হয় ঠিক আছে বেষ্ট কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি ইয়াতে তোমালোকে দেখিছা যে আমাৰ যিমান বিলাক তাৰ আছে এই তাৰ বিলাক তোমাৰ বেলেগ বেলেগ মেটেৰেলে ফৰ্ম কৰা হয় কিছুমান তোমাৰ আমাৰ যোনবিলাক ঘৰত ব্যৱহাৰ

গুড কণ্ডাক্টৰ অফ ইলে আছে আমাৰ নেক্সট প্ৰপাৰ্টি আছে যে মেটেলচ এইটুকুৰা আন এটুকুৰা মেটেলচৰ লগত বা বেলেগৰ লগতো তুমি হিট কৰিলে কোবাই দিলে এটা চাউণ্ড প্ৰডিউচ কৰে

অফ চনোৰাচনেছ অফ মেটেলৰ এটা প্ৰপাৰ্টি আছে যে মেটেলছে মেটেলক বা বেলেগক কোবাই দিলে এটা তোমাৰ কি হয় বেলেগ মেটেৰেলক কোবাই দিলে প্ৰডিউচ কৰে আৰু সেই চাউণ্ড প্ৰডিউচ কৰিব পৰা কোৱালিটিটো কি বুলি কৈছে চনৰাচনেছ ঠিক আছে মেটেলচ আৰ মেটেলছ বিলাক জেনেৰেলি কিন্তু কি হয় চলিড হয় যে যিমান বিলাক মেটেলচ মই তোমালোকক কৈ আহিছো তোমালোকে যদি চোৱা যে কপাৰে হওক বা তোমাৰ হওক যোনবিলাক তোমালোকে দেখি আহিছা গল্ড হওঁক হয়নে এই গোটেইবিলাক কি হয় এই গোটেইবিলাক তোমাৰ চলিড ষ্টেটত থাকে এই গোটেইবিলাক চলিড ষ্টেটত থাকে ঠিক আছে কিন্তু তোমাৰ এটা মেটেৰল আছে যোনটো তোমাৰ লিকুইড ষ্টেটত থাকে গ'ল্ড চিলভাৰ কপাৰ বা আইৰ এই গোটেইবিলাক টুৱেণ্টি চেভেন ডিগ্ৰী চেলচিয়াছ মানে আমাৰ যোনটো নৰ্মেল টেম্পাৰেচাৰ হয় তাত সেই টেম্পাৰেচাৰতহে চলিট হিচাপে থাকে এতিয়া ইয়াক যদি আমি বহুত বেছি হিট কৰি দিওঁ তেতিয়া কি হৈ যাব এইবিলাক মেল্ট হব যদিও মেল্টিং পইণ্ট বেছি হয় আমি বহুত বেছি হিট দিলে ইহঁত মেল্ট হ'ব আৰু ইহঁত লিকুইড ষ্টেটত গুচি যাব অট'মেটিকেলি কিন্তু যদি ৰুম টেম্পাৰেচাৰত নৰ্মেল টেম্পাৰেচাৰত চাওঁ এই গোটেইবিলাকেই তোমাৰ কি হিচাপে থাকিব চলিড হিচাপে থাকিব কিন্তু মাৰ্কিউৰি ৰুম টেম্পাৰেচাৰতো লিকুইড হিচাপে থাকে মানে মাৰ্কিউৰি নৰ্মেল টেম্পাৰেচাৰতো লিকুইড হিচাপে থাকে

কি কৰিব পাৰো আমি ষ্ট্ৰেট কৰি ৱাইৰলৈকে পাতল ৱাইৰলৈকে কনভাৰ্ট কৰিব পাৰো ত' সেইটো কি কৰে ডাকটিলিটি বা ডাকটাইল প্ৰপাৰ্টি নেক্সট আছে মেটেলচ আৰ গুড কণ্ডাক্টৰ অফ হিট আমি এইটো কথা গম পালো যে হিটৰ গুড কণ্ডাক্টৰ ভালদৰে হিট তোমাৰ ট্ৰেন্সপৰ্ট কৰিব পাৰে এটা ঠাইৰ পৰা আন এটা ঠাইলৈ মেটেলডালৰ মাজেৰে মেটেলচ আৰ গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি যে ইলেক্ট্ৰিচিটিও আমাৰ মেটেলছবিলাকৰ মাজেৰে ভালদৰে ট্ৰেন্সপৰ্ট হয় আৰু আমি সেইকাৰণে ৱায়াৰৰ ৱায়াৰ হিচাপে আমাৰ ঘৰৰ ৱাইৰিংবিলাকত আমি কি ইউজ কৰোঁ মেটেল ইউজ কৰোঁ চবতকৈ ভাল ইলেক্ট্ৰিচিটিৰ কণ্ডাক্টৰ হ'ল তোমাৰ কি চিলভাৰ আৰু কপাৰ আৰু তাৰ পিছত বাহিৰে বাকী যিমান বিলাক মেটেলচ আছে চব বিলাক কি হয় চলিড হয় নৰ্মেল টেম্পাৰেচাৰত ৰুম টেম্পাৰেচাৰ ঠিক আছে এতিয়া ঠিক তেনেধৰণে যদি তোমাক যি যি লিখিছা তাৰ অপজিট হয় বেছিভাগে মানে মেটেলচ আৰু লাচাৰ কি হ'ব মেটেলচ আৰু নন লাচাৰ লাচাৰাছ নহয় নন মেটেলচ আৰু নন লাচাৰচ নন মেটেল আৰু

গেছ হিচাপত দেখিছা কাৰ্বন হয়নে কাৰ্বন তোমাৰ চলিড হিচাপত থাকে হয়নে বাকী তোমাৰ গেছ ষ্টেটত থকা বহুত আছে ক্লৰিিন আছে ব্ৰমিন আছে হাইড্ৰজেনো গেছ ষ্টেটত থাকে হয়নে ত' তোমাৰ বেছিভাগ নন মেটেলছে চলিড বা গেছ ষ্টেটত থাকে কিন্তু থাকে এইটো কি হব ব্ৰমিন হব ঠিক আছে নেক্সট নন মেটেলিক লাচাৰ যে নন মেটেল বিলাকৰ লাচাৰিটি নাথাকে লাচাৰ নহয় মানে সিহঁতৰ চিকনিকনি নাথাকে কিন্তু ইয়াত এটা এক আয়ে তোমাক দেখাইছো এইটো আয় যে আয়োমাৰ কি হয় ইয়াতে চোৱা যদি লাচাৰ ইয়াত এটা চিকনিকনি আছে হয়নে ত' নন মেটেলচ বিলাক জেনেৰেলি মেটেলিক লাচাৰ নাথাকা বা লাচাৰ নহয় এক্সেপচন আয়দিন তোমাৰ এক্সেপশ্যনটোহে সুধিব পাৰে কাৰণ সেইটো তোমাক জনাতো বেছি দৰকাৰী সেইকাৰণে যে নন মেটেলচ আৰ নট মেলিয়েবল নন মেটেল্টৰ হয় বা বেড কণ্ডাক্টৰ হয় আৰু ইলেক্ট্ৰিচিটিৰ প'ৰ কণ্ডাক্টৰ হয় বা বেড কণ্ডাক্টৰ হয় বাকী বিলাক তোমাৰ ইয়াতে যোনবিলাক তুমি মেটেলচত পাইছা তাৰ অপজিট বিলাক ইয়াতে লিখিম কিন্তু লগতে এই একচেপচন বিলাক এইখিনি লিখি লোৱা নাছিলে ইয়াত আমি কিছুমান ইয়াতে এক্সেপশনৰ কথা শিকিম আৰু কিছুমান এক্সেপশ্যন আছে যোনবিলাক আমি শিকিব লাগিব ঠিক আছে ত' ইয়াতে চাবা ইয়াত কি কি এক্সেপশ্যনৰ কথা কৈছে যে এটাটো হল তোমাৰ যে মেটেলছ বিলাকৰ কি থাকে

কি হয় বহুত কম মেল্টিং পইণ্টৰ হয় যাৰ কাৰণে হাতৰ তলুৱাত হাতৰ পামত ৰাখিলে কি হৈ যায় মেল আদাৰেলচ আৰ ভেৰি হেভ ভেৰি হাই মেল্টিং পইণ্ট সিহঁতৰ মেল্টিং পইণ্ট বহুত হাই হয় কিন্তু গেলিয়াম আৰু চিজিয়ামটো এক্সেপচন হয় ঠিক আছে নেক্সট তোমাৰ একচেপচন কৈছে যে যিমান বিলাক মেটেৰিয়েলচ আছে চব বিলাক চলিড হয় আৰু টাফ হয় যিমান বিলাক মেটেলচ আমি দেখিছো সেই চব বিলাক কি হয় চলিড হয় আৰু বহুত বেছি টাফ হয় কিন্তু যোনবিলাক মেটেলচ হয় যোনবিলাক এলকালি মেটেলচ হয় তুমি চাবা এলকালি মেটেলচ কোনবিলাক চাবা ইয়াতে যে এলকালি মেটেলচ এই লাইনটো ফাৰ্ষ্ট গ্ৰুপত যোনকেইটা মেটেলছ আছে সেইকেইটা এলকালি মেটেলচ বুলি কয় আমি পিৰিয়ডিক ক্লাছিফিকেশ্যন অফ এলিমেণ্টছত এইটো ভালদৰে কৈছিলো যে এইকেইটাক এলকালি মেটেলচ বুলি কয় যে লিথিয়াম ছডিয়াম পটেছিয়াম ৰুবিডিয়াম চিজিয়াম আৰু ফ্ৰেঞ্চিয়াম যে এই এক নম্বৰ গ্ৰুপত থকা এলিমেণ্টছ বিলাক কি হয় এলকালি মেটেলচ হয় ঠিক আছে ত' সেই এলকালি মেটেলচ বিলাক এলকালি মেটেলচ বিলাক চাবা কোনখিনি দিছো নে কি এই এলকালি মেটেলচ বিলাকৰ কি হয় এলকালি মেটেলচ বিলাক বহুত চফ্ট হয় আৰু ইমানেই চফ্ট হয় যে সিহঁতক আমি কিহেৰে কাট কৰিব পাৰো নাইফ এডাৰ এখনেৰে কাট কৰিব পাৰো ত' ইয়াতে মই দেখাই দিছো চাবা যে ইয়াত যদি চোৱা এনেকুৱা এলকালি মেটেলচ বিলাক তোমাৰ কি কৰিব পাৰি মেটেলচ বিলাক নাইটেলচ বিলাক এনেকে চুৰিৰে কাট কৰিব পাৰো ঠিক আছে সেই বস্তুটো ইয়াতে লিখাই দিছো চাবা যে মেটেলছ আৰ জেনেৰেলি টাফ এণ্ড চলিড হাউ এভাৰ এলকালি মেটেল লিথিয়াম চডিয়াম পটেছিয়াম লিথিয়াম চডিয়াম পটেছিয়াম যোনবিলাক ফাৰ্ষ্ট গ্ৰুপত আছে সেই গোটেইবিলাক আৰু শ্ব' অফ ডেট দে কেন বি কাট উইথ এ নাইফ দে হেভ ল' ডেঞ্চিটি এণ্ড ল' মেল্টিং পইণ্ট এজৱেল এতিয়া প্ৰথম কথাটো হ'ল যে সিহঁতৰ কি হয় হাৰ্ড নহয় চফ্ট হয় যোনবিলাক এলকালিমেটেল একজাম্পল লিথিয়াম ছডিয়াম পটেছিয়াম আৰু সিহঁতক ইমানেই ছফ্ট হয় যে আমি এনেকে চুৰিৰে কাটিব পাৰো ঠিক আছে ছেকেণ্ড কথাটো হ'ল দে হেভ ল' ডেঞ্চিটি এণ্ড ল' মেল্টিং পইণ্ট এজৱেল যে সিহঁতৰ ডেঞ্চিটি আৰু মেল্টিং পইণ্টটো কি হয় বহুত ল' হয় বহুত কম হয় ঠিক আছে ত' এই এক্সেপশ্যন দুটা মনত ৰাখিব লাগিব এই দুটা লিখি লোৱা